আজি কাতি বিহু আৰু কাতি বিহুৰ পৰম্পৰা ৰক্ষা কৰি নগাঁও তেলিয়া পোহকতা গাঁও ৰাইজে এবাৰ আকাশবন্তি প্ৰজ্বলন কৰিছে যিহেতু অসমখন কৃষিজীৱী ৰাজ্য আৰু কৃষৰ কৃষিৰ ওপৰতে ভিত্তি কৰি অসমীয়াৰ জীৱন গাথা সৃষ্টি হয় গতিকে নগাঁও তেলিয়া পোহকতা ৰাইজেও ইয়াত আজি পৰম্পৰা ৰক্ষা কৰি আকাশবন্তি প্ৰজ্বলন কৰিছে যি কাতি বিহুৰ যি পৰম্পৰা আছে আৰু ইয়াৰ ভিডিঅ'জনী ৰাজক মই সেই সম্পূৰ্ণ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম যে তেলিয়া গাঁও তেলিয়া পোহকতা অঞ্চলৰ যিসমূহ যুৱক যুৱতী আছে বৃদ্ধ বৃদ্ধা আছে সকলোৱে যি পৰম্পৰা কাতি বিহুৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি এনেধৰণে আকাশবন্তি প্ৰজ্বলন কৰিছে আৰু কাতি বিহু যিহেতু কাতি বিহুৰ এই সময়ছোৱাত এটা প্ৰবাদ আছে যিহেতু পথাৰৰ মাজত যি আকাশবন্তি আছে সেই আকাশবন্তি লগালে ইয়াত যি পোক আছে কি যিসমূহ ধানত পোক লাগে সেই পোকসমূহ নোহোৱা হয় আৰু তাৰ ক্ষেত্ৰত দেখা গৈছে যে পৰম্পৰা অনুসৰি যি দীৰ্ঘদিনৰ পৰা চলি আহিছে পৰম্পৰা আৰু সেই পৰম্পৰা ৰক্ষা কৰি ৰক্ষা কিন্তু এতিয়াও তেলিয়া পোহকতা অঞ্চলৰ ৰাইজে কৰি আছে মোৰ লগত ইয়াৰ উদ্যোক্তা প্ৰদীপ দা আছে মই তেখেতৰ পৰা প্ৰথমতে জানিবলৈ চেষ্টা কৰিম প্ৰথমতে আপোনালোকে ND24 ফালৰ পৰা কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকে বছৰ বছৰ ধৰি পৰম্পৰা ৰক্ষা কৰি আহিছে আকাশবন্তি প্ৰজ্বলন কৰি আহিছে কৃষক পথাৰৰ মাজত কি ক'ব এখেতক প্ৰথমতে মই ND24 কাতি বিহুৰ শুভেচ্ছা জনালোঁ সময় পৰিয়ালবৰ্গ কাতি বিহু আমি আজি এইবাৰ 8 বছৰ হ'ল পালন কৰা মানে আমি গোটেই গাঁৱৰ ল'ৰা ছোৱালী সকলোৱে মিলি পেলাই কাতি বিহুটো মানে সমগ্ৰ অসমৰ অসমীয়া মানুহক জনাব বিচাৰোঁ যে বহাগ বিহুৰ লগতে কাতি বিহুটো মানে আমাৰ কাপোৰগীয়া বিহু আৰু কাতি বিহুৰ জৰিয়তে আমি জনাব বিচাৰোঁ যে সমগ্ৰ অসমৰ অসমবাসী মানুহ একগোট হৈ ধুনীয়াকৈ সমাজখন পৰিচালনা কৰে আমাৰ অসমীয়া কলা সংস্কৃতি যেন সকলোৱে ধুনীয়াকৈ পালন কৰি যাব পাৰে আৰু তাতে ধৰি লওক আমি পথাৰত কৃষি আমি গাঁৱৰ মানুহ কৃষিৰ ওপৰতে নিৰ্ভৰশীল তো কাতি বিহুত মানে পথাৰত চাকি দি বুজাব বিচাৰে সকলোৱে কৃষিটো মানে হেৰি কৰক আৰু নিশ্চয়কৈ এয়া আছিলে যিসকল উদ্যোক্তা তেখেতসকলৰ মন্তব্য আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিম যিহেতু ইয়াত যিসকল বয়োজ্যেষ্ঠ লোক আছে তেখেতসকলে পৰম্পৰা ৰক্ষা কৰি পথাৰৰ মাজে মাজে তেখেতসকলে নাম প্ৰসংগ কৰিছে আৰু নাম গাই আছে তেখেতসকলে দেখা গৈছে যে যিসকল 8 বছৰ হ'ল ইতিমধ্যে উদ্যোক্তাই জনাইছে যে পৰম্পৰা ৰক্ষা কৰি কাতি বিহুৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে বছৰ বছৰ ধৰি ইয়াত এনেধৰণে আকাশবন্তি প্ৰজ্বলন কৰি আহিছে কাতি বিহুৰ এক অসমীয়া বিহু অসমীয়া যি কাতি বিহু আছে সেই কাতি বিহুৰ পৰম্পৰা ৰক্ষা কৰি ইয়াত আয়তীসকল আহিছে যিসকল বয়োজ্যেষ্ঠ লোক আছে পথাৰৰ মাজত কাতি বিহুৰ দিনা এনেধৰণে আকাশবন্তি প্ৰজ্বলন কৰিছে তাৰ লগে লগে কিন্তু নাম প্ৰসংগ কৰি থকা পৰিলক্ষিত হৈছে গতিকে অসমীয়া যি আপুৰুগীয়া সম্পদে কাতি বিহুটো উদযাপনৰ ক্ষেত্ৰত কিন্তু নগাঁও ইয়াত পিছ পৰি থকাৰে নগাঁৱত ইয়াত উলহ মালহেৰে পালন কৰা হৈছে বিশেষকৈ তেলিয়া পোহকতা অঞ্চলৰ যি ৰাইজ আছে সেই ৰাইজে কিন্তু কাতি বিহু যথেষ্ট উখল মাখলেৰে পালন কৰিছে গতিকে কাতি বিহুৰ যি পৰম্পৰা আছে সেই পৰম্পৰা কিন্তু এতিয়াও অক্ষুণ্ণ আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।